হ্যাঁ, সব বিজেপিয়ে যেখিনি তালিকা প্রকাশ করিলে তেওঁলোকে নিজৰ তালিকাখন প্রকাশ করেছে 11টা সমষ্টি খুব সম্ভব। তেওঁলোকে তেওঁলোকৰ মিত্র দল আছে অসম গণ পৰিষদ, তেওঁলোকক দুখন আসন দিব আৰু ইউপিপিএলক এখন আসন দিম বুলি কৈছে। আৰু তেওঁলোকৰ ইউপিপিএলৰ উপৰিও বিপিএফ দলটো তেওঁলোকৰ সহযোগী। সেই গতিকে তেওঁলোকৰো কিছু অসুবিধা হৈ আছে, কাৰণে তিনিখন আসন দিব পৰা নাই। আমাৰ সভাপতি ভূপেন বৰা ডাঙৰীয়া আপোনালোকক আগতেই অৱগত কৰিছে যে ইণ্ডিয়া এলায়েন্সৰ উপৰিও আঞ্চলিকভাৱে আমি আৰু অন্য 15টা দলৰ লগত, মানে মুঠতে 15-16টা দলৰ লগত অসমত একেলগে নিৰ্বাচন খেলাৰ কথা আমি চিন্তা কৰি আছোঁ। সেই গতিকে আমাৰ কিছু পলম হোৱাটো স্বাভাৱিক। আৰু অসম বুলি কিয় ক'ব লাগে, ইণ্ডিয়া এলায়েন্সৰ প্ৰথম তালিকাখনেই প্ৰকাশ পোৱা নাই। সেই গতিকে আমাৰ অসমৰ কিছু সংবাদ মাধ্যমত যেনেধৰণে কথাটো কৈছে যে বিজেপিয়ে আগবাঢ়ি গ'ল, অসমত পিছপৰি আছে, এই কথাটো কোৱাটো উচিত নহয়। ইণ্ডিয়া এলায়েন্সে সমগ্ৰভাৱে গোটেই ভাৰতবৰ্ষতে নাম প্ৰকাশ কৰা নাই। সেই গতিকে যেতিয়ালৈকে নহয় তেতিয়ালৈকে অসমক বেলেগ ধৰণেৰে বাতৰি কৰিব নালাগে। আমাৰ অতি সোনকালেই দিল্লীত যি চেণ্ট্ৰেল ইলেকশ্যন আমাৰ অথৰিটি থাকে, চেণ্ট্ৰেল ইলেকশ্যন কমিটি, তেওঁলোকে সভা অনুষ্ঠিত কৰিব আৰু বিভিন্ন ৰাজ্যৰ নামবিলাক ঘোষণা কৰিব, তেতিয়া আমি অসমৰ নাম পাম।